আমাৰ কোকৰাছৰত নতুন এটা শ্ব'ৰুম ওপেনিং হল এই এথাৰ কোম্পানীৰ কি স্কুটি ইলেক্ট্ৰিক স্কুটি হয়। তো এই আমাৰ শ্ব'ৰুমৰ নাম হল বাখুংগুৰি অটোমোবাইলছ। এই ইলেক্ট্ৰিক স্কুটিবিলাকত আপোনালোকে বহুত ফিচাৰ্ছ আছে, তাৰ ভিতৰতে কিছুমান ফিচাৰ্ছ যেনেকুৱা আপোনাৰ এই যিটো ৰেঞ্জ হয় ইলেক্ট্ৰিক স্কুটাৰ যিটো ৰেঞ্জ হয় ৰেঞ্জটো আপোনাৰ 110 পাই যাব আগে ৰেঞ্জটো, আৰু বডিটো আৰু বেটেৰীটো ফুল্লি ৱাটাৰ প্ৰুফ, তাতে আছে ৰিভাৰ্চ মোড আছে, তাতে আপোনাৰ নেভিগেশ্যন আছে মানে GPS দি আপোনালোকে গাড়ী চলাব পাৰিব, তাৰপিছতে ডবল ডিচ CVS চিষ্টেম আছে, তাৰপিছত বহুত কিবা কিবি আছে আৰু কি এনেকুৱা টাইপৰ ফিচাৰ্ছ। আপোনালোকে আহক, চাই লওক, চাই মেলি আপোনালোকে এই কিবা কৰক। এইটো যিটো স্কুটি আছে এইটোৰ টপ স্পীড বহুত হয়, 115 to 120 কিলোমিটাৰ্ছ। তো আহক আপোনালোকে টেষ্ট ৰাইড কৰক, ইয়াতে টেষ্ট ৰাইড কৰি ইয়াতে আপোনালোকে গাড়ীটো নিজৰ বনাই লৈ যাওক। ইয়াতে আপোনালোকৰ কিবা আছে ফাইনেন্স আছে, অল অভাৰ অসমত যিকোনো ঠাইৰ পৰা মানুহ আহিলে ফাইনেন্স কৰিব পাৰিম আমি। ৰেট অফ ইণ্টাৰেষ্টটো বহুত কম যিহেতু ইলেক্ট্ৰিক স্কুটি হয়, তাতে টেক্স বেনিফিটো বহুত ভাল আছে আৰু কি। দামটো 135,000 পৰা 150,000 এনেকুৱা যাব আৰু কি। ফাইনেন্স ফেচিলিটি আছে আপোনালোকৰ, যিহেতু ইলেক্ট্ৰিক স্কুটি হয় ফাইনেন্সৰ ৰেট অফ ইণ্টাৰেষ্ট বহুত কম হ'ব আৰু কি। এনেকুৱা এনে জাষ্ট পেট্ৰল ইঞ্জিনৰ গাড়ীৰ পৰা এইটো ৰেট অফ ইণ্টাৰেষ্ট বহুত কম হ'ব আৰু কি। লোকেশ্যনটো আপোনালোকৰ এই আমাৰ বাজৈ হোটেল যিটো আছে কোকৰাছাৰ বাজৈ হোটেল ঠিক অপজিটত আহিলে আপোনালোকে পাই যাব, বাখুংগুৰি অটোমোবাইলছ। আপোনালোকে যোনে কোনো কিনিব বিচাৰে বা টেষ্ট ৰাইড ল'ব বিচাৰে আপোনালোকে ইয়াতে আহক, টেষ্ট ৰাইড কৰি যাওক, তাৰপিছত টেষ্ট ৰাইড কৰি আপোনালোকে নিজৰ বনাই লৈ যাওক গাড়ীটোক। এইটো ইলেক্ট্ৰিক স্কুটি হয়, পেট্ৰল ভৰোৱাৰ কোনো টেনশ্যনেই নাই, আৰামছে ৰেঞ্জ আপোনালোকে এইটো 110 to 115 ৰেঞ্জ পাই যাব আৰু কি। ফুল চাৰ্জ হ'লে 4 ঘণ্টাৰ ভিতৰতে ফুল চাৰ্জ হৈ যায় আৰু কি, জিৰ'ৰ পৰা হৈ যায় আৰু কি। বৰ্তমান ইলেক্ট্ৰিকেল স্কুটিতো ভালে চলি আছে, কিন্তু আমাৰ এইটো যিটো ছেগমেণ্ট আছে এইটো ছেগমেণ্টটো বহুত ভাল আৰু কি, টপ ভেৰিয়েণ্ট, টপ ছেগমেণ্টত আছে আৰু কি। এইটো আমাৰ কোকৰাছাৰত নতুন আহিছে, একদম নতুন আহিছে কোকৰাছাৰৰ, আমাৰ কোকৰাছাৰবাসীৰ কাৰণে বহুত এটা ভাল খবৰ আৰু কি। এইটোৱে আৰু কি যে ইলেক্ট্ৰিক স্কুটি এটা আমালোকে প্ৰভাইড কৰি আছোঁ, আপোনালোকে চাওক আহি পেলাই। স্কুটিত আপোনালোকে GPS মেপ পাব, তাৰপিছতে আপোনাৰ ব্লুটুথ কানেক্টিভিটি দি আপোনালোকে এই গান, কল, মিউজিক কিবা এইবিলাক কৰিব পাৰিব। তাৰপিছত যেনেকুৱা স্মাৰ্ট ৱাচ বা স্মাৰ্ট মোবাইল যেনেকুৱা আপোনালোকে ব্যৱহাৰ কৰি আছে এনেকুৱা ছেম টু ছেম কৰিব পাৰিব আৰু কি ইয়াতে। তাৰপিছতে ইয়াৰ টপ স্পীড হ'ল 90 কিলোমিটাৰ্ছ পাৰ আৱাৰ, আৰু এবাৰ চাৰ্জ দিলে আপোনালোকে এইটো ৰেঞ্জ পাব 110, 111, 115 এনেকুৱা পাব আৰু কি এটা, ঠিক আছে। তাৰপিছতে তাতে আছে টাচ স্ক্ৰীণ ডেচবৰ্ড, যেনেকুৱা আপোনালোকে মোবাইল স্মাৰ্টফোন ইউজ কৰোঁ তেনেকুৱা টাচ স্ক্ৰীণ এটা ডেচবৰ্ড আছে, আপোনালোকে নিজে আঙুলি দি কিবা কৰিব পাৰিব, এইটো কিবা কৰিব পাৰিব। ডিউৱেল ডিছপ্লে CVS চিষ্টেম আছে ইয়াতে। তাৰপিছত আৰু এটা ডাঙৰ কথা, আপোনালোকে যদি ঘৰত বহি থাকে আপোনাৰ মোবাইল চৰি স্কুটিটো লৈ যদি আপোনালোকে কোনোবা যদি গুচি যায়, ট্ৰিপ এলাৰ্ট বুলি এটা বস্তু আছে, তাতে ট্ৰিপ এলাৰ্ট পাই যাব, আপোনালোকৰ মোবাইলত এলাৰ্ম বাজি যাব বা গাড়ীটো এলাৰ্ম বাজিব, এনেকুৱা এটা ফিচাৰ্ছ আছে আৰু কি ইয়াতে। আৰু ৱাটাৰ প্ৰুফটো আপোনালোকে জানিবই, এইটো 100% ৱাটাৰ প্ৰুফ হয়, আপোনালোকে এইটো গম পায়। ৰিভাৰ্চ মোড বুলি এটা বস্তু আছে, গাড়ী বেক কৰাৰ সময়তে আমালোক বহুত কষ্ট হয়, কিন্তু ইয়াতে এটা চুইচ আছে তাতো ৰিভাৰ্চ মোডত আপোনালোকে পিছফালেও যেনেকুৱা এনে চাৰিচকীয়া যেনেকুৱা চলাব পাৰি এনেকুৱা আমি এইটোও চলাব পাৰিম আৰু কি, বেক কৰিব পাৰিম আৰু কি। এইটো 5টা ৰাইডিং মোড আছে, সেই অনুযায়ী আপোনালোকে ৰাইডিং এনজয় কৰিব পাৰিব আৰু কি। আৰু ফাইনেন্সটো এভেলেবল আছে, এইটোতো গম পাইছে আপোনালোকে, ফাইনেন্স এভেলেবল আছে অল অভাৰ অসমত, যিকোনো ফাইনেন্সৰ পৰা আপোনালোকে যিকোনো ঠাইৰ পৰা ফাইনেন্স হ'ব পাৰে আৰু কি আমাৰ ইয়াতে। गिबियावनो बयखौबो खुलुमबाय आरो जोबोद गोजोननाय मोन्दों दिनै क'क्राझारावहाय आथा टेस्ट राइडार जन बायदि जोबोद नाम गोनां मोनसे कम्पानिया क'क्राझारावबो ब्रान्च खुलिफैबाय, आरो बाहाय बावखुंग्रि अट'मबाइल्स माने नामैहाय बे एजेन्सि नामैहाय बाहाय जोंना श्रीजुत भुनेश्वर बसुमतारि बिथाङा नैबे दखानखौ खुलिदों, बे इलेक्ट्रिक स्कुटि माने गिबि खेबनि थाखाय क'क्राझार सोहोराव जोङो नैबे सुबिदाखौ मोनसिगोन। इलेक्ट्रिसिटिजों चार्ज होनानै स्कुटि सालायनायनि नैबे सुबिदाया
बयहाबो मोनसिगोन दिनैनि दिनाव जोङो बयबो मिथिगौ माने जोबोद जोंनि माने कन्भेन्सनेल सर्सेस अफ एनार्जिखौ एसे माने दोन्थ'नानै जेखौ जोङो सालायोबा माने जोंनि नेचाराबो मोजाङै थायो माबा नेचाराबो जोंना प्रिजार्भ जानानै थायो बाहाय नै बेबो जोबोद बेखौ मोनसे लामा इलेक्ट्रिक माने इलेक्ट्रिक जों सालायनो हानाय मोनसे स्कुटिनि सुबिदायाबो नैबे जोंनि नोगोराव मोनसिगोन आरो जोबोद गोजोननाय मोन्दों आरो मिजिं थियो श्रीजुत गुनेश्वर बसुमतारि बिथाङा बेखौ मोजां माने सालायलांनो हागोन होननानै आरो जोङो बेबायदि इन्टारप्रेनारशिपखौ जेब्लाबो लुबैयो कारण नैबेबायदि इन्टारप्रेनारशिप लाबोनाय लोगो लोगो जोङो जोंनि लाइवलिहुड इस्युखौबो जोङो रिजल्भ खालामनाय जायो आरो मिजिं थिदों नैबे दखाना मोजाङैनो मोजां सोलियो आरो जोंनि जेसेबां कास्टमार बिसोरबो नैबेनि सुबिदाखौ लायो माने इलेक्ट्रिक सिटिजों खारनो हानाय स्कुटिनि नैबे सुबिदाखौ साबसिननिफ्राय हामसिन लानो हायो होननानै मिजिं थियो आरो माने फैगौ समावहाय बिथाङा जाहाथे साबसिननिफ्राय साबसिन बेबादिनो मोजां मोजां कम्पानिजों लोब्बा लानानै एजेन्सिफोरखौ खुलिनो हाथों बड'लेण्ड ओनसोलाव आरो बयनिबो थुलुंगा नायनि मोनसे लामाखौ दिन्थिनो हाथों बेखौ मिजिं थियो गोजोन्थों।